নমস্কাৰ, আপোনালোকে প্ৰথমে ছাবস্ক্ৰাইব কৰি ল'ব অঙঠাৰ ইউটিউব চেনেলটো। তাৰপিছত আমাৰ ভিডিঅ'সমূহ সদায় আপুনি এনেধৰণে চাই থাকিব পাৰিব। এতিয়া চাওঁচোন আহক ভিডিঅ'সমূহ। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, অঙঠাৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আচলতে মই বাবাটো বৰুৱা, মোৰ চিনাকিটো দি লৈছোঁ আপোনালোকক। আচলতে আমি 2022 বৰ্ষৰ 31 ডিচেম্বৰ তাৰিখটো মই আৰু মোৰ পত্নীৰ লগতে আমি দুটা লগতে দুটা পৰিয়াল, অৰ্থাৎ আমি ছ'চাইটিৰ আমাৰ যিটো আমাৰ ঘৰ গুৱাহাটী ঘৰ, তাত আমি ছ'চাইটিৰ তিনি ঘৰে মিলি প্ৰেচিডেণ্ট ছেক্ৰেটৰী আমি সকলো মিলি সুন্দৰভাৱে আমি এটা খাদ্যৰ আয়োজন কৰিছিলোঁ খানাৰ। তাৰে কিছু ভিডিঅ' আপোনালোকক দেখাব যত্ন কৰিছোঁ আৰু এইখিনিতে কৈ থওঁ, এয়া হাঁহ বনি আছিলে। হাঁহ বনাইছিলে আমাৰ পাপৰি বৰা, আমাৰ সকলোৱে চিনি পায় অভিনেত্ৰী, মোৰ পত্নী মণি বৌ বুলি আপোনালোকে জানে, হাঁহ বনালে। আৰু এয়া ভট্টাচাৰ্য দাই চিকেন বনাইছে আৰু তেওঁ পত্নী, এয়া ভট্টাচাৰ্য দাই বনাইছে, অভিজিৎ ভট্টাচাৰ্য তেখেতে কৰিছে। আৰু আমাৰ ৰাণী নবৌ আছে, শৈলেন্দা, শৈলেন্দাই সেয়া গাহৰি বনাবৰ কাৰণে দেখুৱাই আছে, গাহৰি বনাব। তেওঁ শৈলেন কুলি, তেখেত আমাৰ ছ'চাইটিৰ ছেক্ৰেটৰী আৰু অভিজিৎ দা আমাৰ ছ'চাইটিৰ প্ৰেচিডেণ্ট। আমি তিনিও ঘৰে মিলি এটা সুন্দৰ আয়োজন কৰিলোঁ। এইটো এটা মিউজিকো আমি ৰেডি কৰিলোঁ, মিউজিকো সুন্দৰভাৱে হ'ল, তাকে আপোনালোকক দেখালোঁ। সকলোৱে কৰিছেই, তথাপিতো আমিনো কি কৰিলোঁ, সেইখিনি দেখালোঁ। তাৰপিছত আহি পেলাই অলপ তলত ফূৰ্তি কৰিলোঁ, আমাৰ পাৰ্কিং এলেকাতে এয়া ফূৰ্তি কৰি মিউজিক বজাই থকা হ'ল আৰু সুন্দৰকৈ সকলোৱে সহযোগিতা কৰিলে, তাৰ বাবে ভাল লাগিলে। আৰু ভাল ভাল গান শুনি এনেকৈ আমি ৰাতিটো পাৰ কৰিলোঁ। তাৰপিছত হৈ গ'ল আপোনাৰ, এয়া হাঁহ কাটি আছে, আমাৰ বিতুপন আছে, বিতুপন ভট্টাচাৰ্য দা, শৈলেন্দা, ইয়াত পিঁয়াজ এমনি গৈ বনাই আছে। আপোনালোকৰ এইখিনি ফটো লাষ্টত আমি ফটোখিনি শ্বেয়াৰ কৰিছোঁ। ৰাণী নবৌ, ভট্টাচাৰ্য দা, এয়া সকলোখিনিয়ে কাম কৰিছে, এইখিনি আমি দেখুৱালোঁ আপোনালোকক। আৰু আশা কৰোঁ সকলোৱে, আমাৰ বিতুপনে এয়া ৰোষ্টেড চিকেন বনাইছে, সকলোৱে ভাল পাব। আৰু ইয়াক কেক দিছে আমাৰ অভিজিৎ দাই, কেক কেক কাটিছে। আৰু বাকী দৃশ্যসমূহ আপোনালোকক দেখুৱাই গৈছোঁ সকলো। আৰু এইখিনিতে আপোনালোকক জনাবলৈ থাকিলে, এইটো লখিমপুৰৰ পৰা আনিছিলে হাঁহ, গোগামুখৰ বগী নদীৰ হাঁহ, আমাৰ শৈলেন কুলিদাই এইটো পুৰি আছে, সকলোৱে দেখিছে। আৰু তেখেতে এটা কোমোৰাও দিলে, সেয়া মণিবৌয়ে বনাই আছে আপোনালোকৰ, মণিবৌ হাঁহৰ লগত কোমোৰা বনাই আছে, এটা ভাল ৰেচিপি হৈছে। আৰু এইটো ৰোষ্টেড চিকেন, এইটো চিকেনটো বনাই আমি ভিতৰত বহুতখিনি কণী আদি ভৰাই দিছোঁ, মছলা দি পেলাই, এইটো বিতুপনে কৰি আছে, বিতুপন চিনি পায়, অঙঠাৰ সহকাৰী পৰিচালক, তেখেতে কৰি আছে। এইখিনি আমাৰ ভাইটিকেইটাই খোৱা কিছুমান ফটো গাঁঠি দিছোঁ, আমাৰ সকলোৱে খোৱা, এনেধৰণে আমি ৰোষ্টেড চিকেনটো খালোঁ। এনেদৰে সুন্দৰ এটা দিন আমি পাৰ কৰিলোঁ 31 তাৰিখৰ নিশাটো, আৰু প্ৰায় 12টা বজাত আমাৰ খাব হৈ গৈছে। এনেকৈ জুই ফুৱালোঁ আমাৰ ছ'চাইটিত, আমাৰ ছ'চাইটিৰ নাম হৈছে বিয়াৰ কমপ্লেক্স, তাতে আমি কৰিলোঁ আৰু খুব ফূৰ্তি কৰি কালিৰ দিনটো পাৰ কৰিলোঁ। আৰু আপোনালোকেও চাগে নিশ্চয় সুন্দৰভাৱে ফূৰ্তি কৰিছে, গতিকে সকলোকে পুনৰ নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আৰু এইটো এটা কথা থাকি গ'ল, আমাৰ গাহৰি পুৰিছিলে আমাৰ শৈলেন কুলিদাই, ধুনীয়া এটা গাহৰি ৰেচিপি খালোঁ কালি সকলোৱে। এখেত শৈলেন কুলি বৰ সুন্দৰকৈ বনালে, এখেত মিচিং জনগোষ্ঠীয় এটা আমাৰ ৰেচিপি বনাই দিলে,